USTMৰ বিৰুদ্ধে পুনৰ গৰজি উঠিল মুখ্যমন্ত্ৰী। USTMৰ আচাৰ্য তথা মালিক মহবুবুল হকৰ জাতি কি? তেওঁ সাধাৰণ শ্ৰেণীৰ নে OBC? যদি সাধাৰণ শ্ৰেণীৰ হয় তেন্তে কিয় উলিয়াইছিল OBCৰ প্ৰমাণ পত্ৰ? এতিয়া ওলাইছে যে OBCৰ ফলছ চাৰ্টিফিকেট লৈছিল। এই অভিযোগেৰে বুধবাৰে USTMৰ আচাৰ্য তথা মালিক মহবুবুল হকৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী শৰ্মাই ঘটালে পুনৰ বিস্ফোৰণ। মহবুবুল হকে জালিয়াতিৰে ভুৱা জাতিৰ প্ৰমাণ পত্ৰ উলিওৱা তথ্য ফাইল কৰিলে মুখ্যমন্ত্ৰীয়ে। 32 বছৰ পূৰ্বেই মহবুবুল হকে কৰিছিল এই জালিয়াতি। USTMৰ মালিক মহবুবুল হকে উলিয়াইছিল ভুৱা OBC প্ৰমাণ পত্ৰ। ইমান দিন আমি কি কৈ আছিলো যে USTMৰ মালিক শিক্ষাবিদ হয়। Now a report has come from DC Karimganj যে তেওঁ OBCৰ চাৰ্টিফিকেট লৈছিলে ফলছলি। কিৰেন জাতিৰ বুলি উলিয়াইছিল OBCৰ জাতিগত প্ৰমাণ পত্ৰ। সাধাৰণ শ্ৰেণীৰ হৈ OBCৰ চাৰ্টিফিকেট উলিয়াইছিল USTMৰ আচাৰ্য মহবুবুল হকে। এই তথ্য হাতত পৰাৰ পিছতে মহবুবুল হক শিক্ষাবিদ কেনেকৈ হ'ল বুলি আশ্চৰ্য প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে। এটা ফলছ OBCৰ চাৰ্টিফিকেট লোৱা মানুহজন শিক্ষাবিদ হ'ব পাৰে নেকি? 1992 চনতে কৰিমগঞ্জৰ পৰা উলিয়াইছিল OBCৰ ভুৱা প্ৰমাণ পত্ৰখন, কিন্তু 1996 চনত ধৰা পৰিছিল এতিয়া শিক্ষাবিদ বুলি জহাই পৰা মহবুবুল হক। লগে লগে মহবুবুল হকৰ OBC প্ৰমাণ পত্ৰ বাতিল কৰিছিল কৰিমগঞ্জৰ তদানীন্তন উপায়ুক্তই। কিন্তু এই জালিয়াতিৰ বাবে মহবুবুল হকৰ বিৰুদ্ধে ৰহস্যজনক কাৰণত ধৰা হোৱা নাছিল গোচৰ। মুখ্যমন্ত্ৰীয়ে জনায় যে এতিয়া মহবুবুল হকৰ বিৰুদ্ধে ৰুজু হ'ব অপৰাধজনিত গোচৰ। ইতিমধ্যে কৰিমগঞ্জ জিলা আয়ুক্তক গোচৰ ৰুজু কৰিবলৈ দিয়া হৈছে নিৰ্দেশ। উল্লেখযোগ্য যে মেঘালয়ত জধে মধে পাহাৰ কাটি USTM নিৰ্মাণ কৰাৰ বাবে গুৱাহাটীত প্ৰদয়ন কৰি কৃত্ৰিম বান্ধ হোৱা বুলি অভিযোগ কৰি আহিছে মুখ্যমন্ত্ৰীয়ে। USTMৰ মালিক মহবুবুল হকে গুৱাহাটীত থাত জেহাত কৰা বুলিও মুখ্যমন্ত্ৰীয়ে কৰিছিল তাৎপৰ্যপূৰ্ণ মন্তব্য, কিন্তু ইয়াৰ পিছতে একাংশ লোকে তেওঁক আক্ৰমণৰ টাৰ্গেট কৰি লোৱাৰ বাবেও আক্ষেপ কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই। তেওঁ কয় যে আজি মোক যিসকলে আক্ৰমণ কৰিছে তেওঁলোকে নিজৰ জাতিটোকে আক্ৰমণ কৰিছে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। USTMৰ বিৰুদ্ধে পুনৰ গৰজি উঠিল মুখ্যমন্ত্ৰী। USTMৰ আচাৰ্য তথা মালিক মহবুবুল হকৰ জাতি কি? তেওঁ সাধাৰণ শ্ৰেণীৰ নে OBC? যদি সাধাৰণ শ্ৰেণীৰ হয় তেন্তে কিয় উলিয়াইছিল OBCৰ প্ৰমাণ পত্ৰ? এতিয়া ওলাইছে যে OBCৰ ফলছ চাৰ্টিফিকেট লৈছিল। এই অভিযোগেৰে বুধবাৰে USTMৰ আচাৰ্য তথা মালিক মহবুবুল হকৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী শৰ্মাই ঘটালে পুনৰ বিস্ফোৰণ। মহবুবুল হকে জালিয়াতিৰে ভুৱা জাতিৰ প্ৰমাণ পত্ৰ উলিওৱা তথ্য ফাইল কৰিলে মুখ্যমন্ত্ৰীয়ে। 32 বছৰ পূৰ্বেই মহবুবুল হকে কৰিছিল এই জালিয়াতি। USTMৰ মালিক মহবুবুল হকে উলিয়াইছিল ভুৱা OBCৰ প্ৰমাণ পত্ৰ। ইমান দিন আমি কি কৈ আছিলো যে USTMৰ মালিক শিক্ষাবিদ হয়। Now a report has come from DC Karimganj যে তেওঁ OBCৰ চাৰ্টিফিকেট লৈছিলে ফলছলি। কিৰেন জাতিৰ বুলি উলিয়াইছিল OBCৰ জাতিগত প্ৰমাণ পত্ৰ। সাধাৰণ শ্ৰেণীৰ হৈ OBCৰ চাৰ্টিফিকেট উলিয়াইছিল USTMৰ আচাৰ্য মহবুবুল হকে। এই তথ্য হাতত পৰাৰ পিছতে মহবুবুল হক শিক্ষাবিদ কেনেকৈ হ'ল বুলি আশ্চৰ্য প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে। এটা ফলছ OBCৰ চাৰ্টিফিকেট লোৱা মানুহজন শিক্ষাবিদ হ'ব পাৰে নেকি? 1992 চনতে কৰিমগঞ্জৰ পৰা উলিয়াইছিল OBCৰ ভুৱা প্ৰমাণ পত্ৰখন, কিন্তু 1996 চনত ধৰা পৰিছিল এতিয়া শিক্ষাবিদ বুলি জহাই পৰা মহবুবুল হক। লগে লগে মহবুবুল হকৰ OBCৰ প্ৰমাণ পত্ৰ বাতিল কৰিছিল কৰিমগঞ্জৰ তদানীন্তন উপায়ুক্তই। কিন্তু এই জালিয়াতিৰ বাবে মহবুবুল হকৰ বিৰুদ্ধে ৰহস্যজনক কাৰণত ধৰা হোৱা নাছিল গোচৰ। মুখ্যমন্ত্ৰীয়ে জনায় যে এতিয়া মহবুবুল হকৰ বিৰুদ্ধে ৰুজু হ'ব অপৰাধজনিত গোচৰ। কৰিমগঞ্জ জিলা আয়ুক্তক গোচৰ ৰুজু কৰিবলৈ দিয়া হৈছে নিৰ্দেশ। উল্লেখযোগ্য যে মেঘালয়ত জধে মধে পাহাৰ কাটি USTM নিৰ্মাণ কৰাৰ বাবে গুৱাহাটীত প্ৰদয়ন কৰি কৃত্ৰিম বান্ধ হোৱা বুলি অভিযোগ কৰি আহিছে মুখ্যমন্ত্ৰীয়ে।
USTMৰ মালিক মহবুবুল হকে গুৱাহাটীত থাত জেহাত কৰা বুলিও মুখ্যমন্ত্ৰীয়ে কৰিছিল তাৎপৰ্যপূৰ্ণ মন্তব্য। কিন্তু ইয়াৰ পিছতে একাংশ লোকে তেওঁক আক্ৰমণৰ টাৰ্গেট কৰি লোৱা বাবেও আক্ষেপ কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই। তেওঁ কয় যে আজি মোক যিসকলে আক্ৰমণ কৰিছে তেওঁলোকে নিজৰ জাতিটোকে আক্ৰমণ কৰিছে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।